गायत्रैदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम्। আজিৰ ল'ৰা ছোৱালী কাইলৈৰ ভৱিষ্যত। ল'ৰা ছোৱালীক উচ্চ শিক্ষাত পঢ়াই নিজৰ ভৰিৰ ওপৰত থিয় হোৱাৰ সপোন দেখেই বহুতে। চৰকাৰৰ উপৰিও বিভিন্ন সংগঠন আগবাঢ়ি আহিছে যাতে মহিলাসকলে পুৰুষৰ লগতে সমাজত কান্ধ মিলাই জীয়াই থাকিব পাৰে, সেইবাবে লোৱা হৈছে বিভিন্ন পদক্ষেপ। কাছাৰৰ বিবেকানন্দ পাঠ মন্দিৰৰ উদ্যোগত কণমানি কুমাৰীসকলক পূজা কৰি শিক্ষামূলক সা সামগ্ৰী প্ৰদান কৰি এক ব্যতিক্ৰমী অনুষ্ঠানৰ আয়োজন কৰে। বিবেকানন্দ পাঠ মন্দিৰৰ এনে এখন অভিনৱ সেৱা যজ্ঞই সকলোৰ দৃষ্টি আকৰ্ষণ কৰিছে। সেৱা যজ্ঞ হৈছে গায়ত্ৰী পূজা কৰি কুমাৰী পূজা কৰা, শাস্ত্ৰীয় নিয়ম অনুসৰি মহিলা পুৰোহিতৰ যোগেদি সম্পূৰ্ণ পূজা যজ্ঞ কৰা হয়। এই কুমাৰী পূজা বিবেকানন্দ পাঠ মন্দিৰৰ চাংখিৰা শিক্ষা কেন্দ্ৰৰ হাউতালি বস্তিৰ ছাত্ৰ ছাত্ৰীৰ সৈতে কৰা হয়। পবিত্ৰ মন্ত্ৰ জপ কৰি কুমাৰীসকলক পূজা কৰা হয় আৰু শিক্ষাৰ সামগ্ৰী তেওঁলোকৰ হাতত গতাই দিয়া হয়, তেওঁলোকক ভোগ নিবেদন কৰা হয়। কৃষ্ণা ৰায় নামৰ এগৰাকী মহিলা পুৰোহিতে এই সেৱা আগবঢ়াইছিল। নগৰাকী কুমাৰীৰ লগতে এগৰাকী কুমাৰক গণেশ হিচাপে পবিত্ৰ মন্ত্ৰ জপ কৰি পূজা কৰা হয়। এই সকলোবোৰ সেৱা অখিল ভাৰতীয় গায়ত্ৰী পৰিবাৰৰ সদস্যসকলৰ সহায়ত সম্ভৱ হৈছে। এই সেৱা যজ্ঞৰ উদ্দেশ্যই হৈছে মানুহ কৰা নৰৰূপী দেৱতাক পূজা কৰা। শিক্ষা অবিহনে কোনেও সমৃদ্ধশালী হ'ব নোৱাৰে। জীৱনত প্ৰতিষ্ঠিত হ'ব বিচাৰিলে শিক্ষা লাভ কৰা উচিত। বিবেকানন্দ পাঠ মন্দিৰে এই বাৰ্তা দিছে কণমানি ছোৱালীজনীক পূজা কৰি শিক্ষা সামগ্ৰী প্ৰদান কৰি। এই সংগঠনটোৱে বিভিন্ন সময়ত গাঁৱে ভূঞে ৰাইজৰ কাষত থিয় দি আহিছে। কুমাৰী সেৱা যজ্ঞৰ দৰে ব্যতিক্ৰমী অনুষ্ঠানৰ আয়োজন কৰি এই সংস্থাটোৱে প্ৰশংসা লাভ কৰিছে। ধীমহি ধিয়ো যো না।